Hello everyone, welcome back to Ankuron ACS Academy. আজি আমাৰ Environment MCQ সিৰিজৰ Day 4 আৰু আজি আমি ডিসকাস কৰিম বায়োডাইভাৰ্চিটিৰ লগত ৰিলেটেড কিছুমান important MCQ. Now let's get started. Question number 1, who among the following had used the term biodiversity? ইয়াত দিছে option A CZV, option B DC Walter, option C Roshan and option D DR. ইয়াত কাৰেক্ট আনসাৰটো হ'ল অপশ্যন বি DC ৱাল্টাৰ এইটো এতিয়া আমি চাম বায়োডাইভাৰ্চিটি কি হয় বায়োডাইভাৰ্চিটি মানে কি আমি গমেই পাওঁ আগতেও আমি চাই আহিছোঁ বায়ো মিনছ লাইফ এণ্ড ডাইভাৰ্চিটি মিনছ ভেৰাইটি মানে হ'ল ডিফাৰেণ্ট কাইণ্ডছ অফ লাইফ অন আৰ্থ এইবিলাক যেনেকৈ ধৰি ল'লোঁ আমি ইনচেক্ট হওক এনিমেল প্লেণ্টছ বাগছ হিউমেনছ এই সকলোবিলাক একেলগে লিভিং টুগেডাৰ ইন ওৱান বিগ ফেমিলি ইন আৰ্থ আৰু এয়াই হ'ল বায়োডাইভাৰ্চিটি নেক্সট কুৱেশ্যন নাম্বাৰ 2 কনচিডাৰ দ্য ফলোয়িং ক্লাছিফিকেশ্যন অফ বায়োডাইভাৰ্চিটি অপশ্যন 1 আলফা ডাইভাৰ্চিটি বিটুইন কমিউনিটি ডাইভাৰ্চিটি বিটা ডাইভাৰ্চিটি উইদিন কমিউনিটি ডাইভাৰ্চিটি 3 গামা ডাইভাৰ্চিটি অভাৰঅল বায়োডাইভাৰ্চিটি টাইপ হুইচ অফ দ্য এবভ ষ্টেটমেণ্ট ইজ আৰ ইনকাৰেক্ট কোনটো ইনকাৰেক্ট সুধিছে হা আমি এতিয়া গম পাওঁ আলফা ডাইভাৰ্চিটি মানে হ'ল স্পেচিছ ডাইভাৰ্চিটি উইদিন এন ইক'চিষ্টেম আলফা ইয়াত কি দিয়া আছে ইয়াত দিয়া আছে বিটুইন কমিউনিটি ডাইভাৰ্চিটি এইটো ৰং আমি গম পালোঁ নেক্সটটো হ'ল বেটা ডাইভাৰ্চিটি বেটা ডাইভাৰ্চিটি হ'ল মানে কমিউনিটিৰ মাজত যোনটো ডাইভাৰ্চিটি থাকে স্পেচিছ ইন স্পেচিছ ডাইভাৰ্চিটি মানে বিটুইন টু কমিউনিটিজ এইটো এটা অপশ্যন তাৰপিছত এইটো মানে কাৰেক্ট হয় আমি গম পালোঁ নেক্সটটো দিছে গামা ডাইভাৰ্চিটি অভাৰঅল বায়োডাইভাৰ্চিটি টাইপ এইটো হ'ল গামা ডাইভাৰ্চিটি দিছে অভাৰঅল বায়োডাইভাৰ্চিটি টাইপ হুইচ অফ দ্য এবভ ষ্টেটমেণ্ট ইজ আৰ ইনকাৰেক্ট সুধিছে ইয়াত আৰু ইয়াত ইনকাৰেক্ট হ'ল অপশ্যন 1 এইটো ইয়াত মানে 1 and 3 দিয়া আছিলে হা কিন্তু এইটো অনলি ইনকাৰেক্ট সুধিছিলে আমাক ইয়াত ইনকাৰেক্ট হ'ল অনলি 1 টো ইনকাৰেক্ট কাৰণ 2 হ'ল বেটা ডাইভাৰ্চিটি কাৰেক্ট হয় অপশ্যন 1 এইটো ভুলকৈ লিখা আছে হা অনলি 1 হয় আনচাৰটো আলফা এতিয়া আমি গম পালোঁ যে আলফা ডাইভাৰ্চিটি মানে হ'ল স্পেচিছ ডাইভাৰ্চিটি ইন এন ইক'চিষ্টেম বেটা মানে হ'ল স্পেচিছ ডাইভাৰ্চিটি বিটুইন কমিউনিটিজ অৰ ইক'চিষ্টেম তাৰপিছত গামা মানে হ'ল মেজাৰ অফ অভাৰঅল ডাইভাৰ্চিটি অফ এ লাৰ্জ জিঅ'গ্ৰাফিক ৰিজন ইয়াত এতিয়া কাৰেক্ট অপশ্যন হ'ব অপশ্যন এ মানে 1 টো অকল ফুল হয় 2 আৰু 3 অপশ্যন কাৰেক্ট হয় নেক্সট কুৱেশ্যন নাম্বাৰ 3 কনচিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্ট ৰিগাৰ্ডিং বায়োস্ফিয়াৰ ৰিজাৰ্ভ ইয়াত মানে বায়োস্ফিয়াৰ ৰিজাৰ্ভক লৈ কেইটামান পইণ্ট দিছে আমি চাম দ্য আইডিয়া অফ বায়োস্ফিয়াৰ ৰিজাৰ্ভ কেম ইন 1973-74 অপশ্যন 2 দেয়াৰ আৰ 18 ডেজিগনেটেড বায়োস্ফিয়াৰ ৰিজাৰ্ভছ ইন ইণ্ডিয়া তাৰপিছত দিছে অপশ্যন নাম্বাৰ 3 অল বায়োস্ফিয়াৰ ৰিজাৰ্ভছ ইন ইণ্ডিয়া হেভ বিন ইনক্লুডেড ইন ৱৰ্ল্ড নেটৱৰ্ক অফ বায়োস্ফিয়াৰ ৰিজাৰ্ভ হুইচ অফ দ্য এবভ ষ্টেটমেণ্ট ইজ আৰ কাৰেক্ট এতিয়া ইয়াত সুধিছে কোনটো কাৰেক্ট হয় বায়োস্ফিয়াৰ ৰিজাৰ্ভৰ আইডিয়াটো আহিছিলে 1973-74 দিছ ইজ কাৰেক্ট তাৰপিছত দিছে দেয়াৰ আৰ 18 ডেজিগনেটেড বায়োস্ফিয়াৰ ৰিজাৰ্ভ ইন ইণ্ডিয়া মানে ইণ্ডিয়াত 18খন বায়োস্ফিয়াৰ ৰিজাৰ্ভ পোৱা যায় এইটো হ'ল কাৰেক্ট তাৰপিছত নেক্সট সুধিছে অল বায়োস্ফিয়াৰ ৰিজাৰ্ভছ ইন ইণ্ডিয়া হেভ বিন ইনক্লুডেড ইন ৱৰ্ল্ড নেটৱৰ্ক অফ বায়োস্ফিয়াৰ ৰিজাৰ্ভ এইটো হ'ল ৰং অল নহয় হা যোনটো ৱৰ্ল্ড নেটৱৰ্ক অফ বায়োস্ফিয়াৰ ৰিজাৰ্ভৰ আণ্ডাৰত অকল 13খন ইনক্লুড কৰা হৈছে ইণ্ডিয়াৰ তো এইটো ভুল হ'লে ইয়াত কাৰেক্ট হ'ব অপশ্যন 1 and 2 চি কাৰেক্ট এনচাৰ 1 and 2 এইটো বায়োস্ফিয়াৰ ৰিজাৰ্ভ মানে আমি কি গম পাওঁৱেই হ'লেও মই তোমালোকক বুজাই দিছোঁ বায়োস্ফিয়াৰ ৰিজাৰ্ভ হ'ল এটা হিউজ প্ৰটেক্টেড এৰিয়া অফ লেণ্ড য'ত প্লেণ্টছ এনিমেলছ আৰু লোকেল পিপল লিভ ছেফলি টুগেডাৰ আৰু ইণ্ডিয়া কাৰেণ্টলি হেজ 18 অফ দি স্পেচিয়েল বায়োস্ফিয়াৰ ৰিজাৰ্ভ তাৰপিছত ইয়াত আমি যদি চাওঁ জ'নবিলাক কেনেকৈ ডিভাইড কৰে এই মেইন যোনটো জ'ন হ'ল এইটো হ'ল ক'ৰ এৰিয়া এইটো ষ্ট্ৰিক্টলি ফৰ এনিমেলছ তাৰপিছত নেক্সট আহিলে বাফাৰ জ'ন লাৰ্ণিং এণ্ড টুৰিজিম ইয়াত মানে টুৰিজিমৰ কাৰণে বা লাৰ্ণিঙৰ কাৰণে এক্টিভিটিছবিলাক হ'ব পাৰে কিন্তু এই ক'ৰ জ'নত অনলি এনিমেলৰ কাৰণেহে তাত কোনো টুৰিজিম বা এইবিলাক এক্টিভিটিছ
ইনক্লুড কৰা নহয়। তাৰপিছত আহিলে নেক্সট ট্ৰেনজিশ্যন জ'ন। ট্ৰেনজিশ্যন জ'ন মানে ইয়াত মানে মানুহ বসবাস কৰিব পাৰে, পিপল লিভ হিয়াৰ ছেফলি। তাৰপিছত আৰু বায়'স্ফিয়াৰ ৰিজাৰ্ভ আমি গম পালোঁ যে ইণ্ডিয়াত আছে টোটেল 18খন, তাৰে আছামত আছে 2খন, এখন হ'ল মানস বায়'স্ফিয়াৰ ৰিজাৰ্ভ, এখন হ'ল ডিব্ৰু-চৈখোৱা বায়'স্ফিয়াৰ ৰিজাৰ্ভ। এই দুটা আমি মনত ৰাখিম। এতিয়া কেতিয়াবা অপশ্যনত আমাক সুধি দিব পাৰে যে অসমত কেইখন বায়'স্ফিয়াৰ ৰিজাৰ্ভ আছে, তেতিয়া আমি মনত ৰাখিম যে 2খন, এখন হ'ল ডিব্ৰু-চৈখোৱা বায়'স্ফিয়াৰ ৰিজাৰ্ভ, এখন হ'ল মানস। নেক্সট কুৱেশ্যন নম্বৰ 4, দ্য মেক্সিমাম বায়'ডাইভাৰ্চিটি ৰিস্ক প্লেচ ইন ইণ্ডিয়া ইজ। এইটো হ'ব ৰিস্ক আছিলে হা, এইটো মানে ভুলকৈ লিখা হ'ল। মেক্সিমাম বায়'ডাইভাৰ্চিটি ৰিস্ক প্লেচ হ'ল ৱেষ্টাৰ্ণ ঘাট। ৱেষ্টাৰ্ণ ঘাট এইটো আমি গম পাওঁ। ৱেষ্টাৰ্ণ ঘাট এয়া ৱেষ্টাৰ্ণ ঘাটত হাই বায়'ডাইভাৰ্চিটি ৰিস্ক। ইয়াত মানে বেলেগ বেলেগ ৰেয়াৰ এনিমেলছ, প্লেণ্টছ বহুতবিলাক মানে বায়'ডাইভাৰ্চিটি ৰিস্ক ৰিজন হয়, এটা আমি মনত ৰাখিম। তাৰপিছত নেক্সট কুৱেশ্যন নম্বৰ 5, দ্য হটস্পট অফ বায়'ডাইভাৰ্চিটি ইন ইণ্ডিয়া আৰ। বায়'ডাইভাৰ্চিটি হটস্পট কোনকেইটা হয় মানে ইণ্ডিয়াৰ? এটা আছে অপশ্যনত ৱেষ্টাৰ্ণ হিমালয় এণ্ড ৱেষ্টাৰ্ণ ঘাট, বি আছে ৱেষ্টাৰ্ণ হিমালয় এণ্ড সুন্দৰবন, তাৰপিছত আছে ইষ্টাৰ্ণ হিমালয় এণ্ড দ্য ৱেষ্টাৰ্ণ ঘাট, এণ্ড নেক্সটটো হ'ল ইষ্টাৰ্ণ হিমালয় এণ্ড চাইলেণ্ট ভেলী। ইয়াত কাৰেক্ট এনচাৰ হ'ল ইষ্টাৰ্ণ হিমালয় এণ্ড ৱেষ্টাৰ্ণ ঘাট। বায়'ডাইভাৰ্চিটি হটস্পট আমি কি পালোঁ? অপশ্যনত পালোঁ ইষ্টাৰ্ণ হিমালয় এণ্ড ৱেষ্টাৰ্ণ ঘাট। এই ইষ্টাৰ্ণ হিমালয় হ'ল নৰ্থ ইষ্ট ৰিজনটো, আৰু এইফালে এইটো হ'ল ৱেষ্টাৰ্ণ ঘাট। ইয়াত এইটোৱে দিয়া আছে, দ্য ইষ্টাৰ্ণ হিমালয়ছ নিয়াৰ নৰ্থ ইষ্ট আৰ কভাৰ্ড ইন থিক ফৰেষ্ট এণ্ড আৰ হোম টু ৱণ্ডাৰফুল এনিমেলছ লাইক ৰেড পাণ্ডা, স্ন' লিঅ'পাৰ্ড এটচেট্ৰা। তাৰপিছত নেক্সট আহিলে চাইলেণ্ট ভেলী ইজ লোকেটেড ইন। চাইলেণ্ট ভেলী লোকেটেড ইন অপশ্যনত দিছে উত্তৰাখণ্ড, কেৰেলা, অৰুণাচল প্ৰদেশ, জম্মু এণ্ড কাশ্মীৰ। ইয়াত কাৰেক্ট এনচাৰ হ'ব কেৰেলা। চাইলেণ্ট ভেলী এইটো কেৰেলাৰ এইখিনিত, এইটো চাইলেণ্ট ভেলী। চাইলেণ্ট ভেলী ইজ এ ষ্টানিং নেশ্যনেল পাৰ্ক লোকেটেড ইন চাউথাৰ্ণ ষ্টেট অফ কেৰেলা। এই চাউথৰ কেৰেলাত প্ৰেজেণ্ট আছে। ইট ইজ এ থিক গ্ৰীণ ৰেইন ফৰেষ্ট ডেট ইজ প্ৰটেক্টেড চ' ৱাইল্ড এনিমেলছ কেন লিভ পিচফুলি। এখন গ্ৰীণ ৰেইন ফৰেষ্টত পৰে। তাৰপিছত আহিলে ভেলী অফ ফ্লাৱাৰ্ছ ইজ ছিটুৱেটেড ইন, ইয়াত দিছে অপশ্যন এ কেৰেলা, অপশ্যন বি জম্মু এণ্ড কাশ্মীৰ, চি উত্তৰাখণ্ড, ডি হিমালয়াছ। ইয়াত দিছে ভেলী অফ ফ্লাৱাৰ ইজ ছিটুৱেটেড ইন। কুৱেশ্যন নম্বৰ 7, ভেলী অফ ফ্লাৱাৰ ইজ ছিটুৱেটেড ইন। ভেলী অফ ফ্লাৱাৰ অপশ্যনত আছে কেৰেলা, জম্মু এণ্ড কাশ্মীৰ, উত্তৰাখণ্ড, হিমালয়া। ইয়াত কাৰেক্ট এনচাৰ হ'ব উত্তৰাখণ্ড। The Valley of Flower is a national park high up in mountains of Uttarakhand. When the monsoon rain arrives, the whole valley blooms with millions of colorful wildflowers. আৰু সেইটো কাৰণে ইয়াক ভেলী অফ ফ্লাৱাৰ্ছ বুলি কোৱা হয়। আৰু এটা ইম্পৰ্টেণ্ট মনত ৰাখিবলগীয়া কথা হ'ল যে ভেলী অফ ফ্লাৱাৰ্ছ মানে উত্তৰাখণ্ডত থকা ভেলী অফ ফ্লাৱাৰ্ছে ইউনাইটেড নেশ্যনৰ আণ্ডাৰত ৱৰ্ল্ড হেৰিটেজ চাইটৰ স্বীকৃতি প্ৰাপ্ত হ'ল। Next question number 8. Which of the following regions of India is a confluence of mangrove forest, evergreen forest and deciduous forest? সুধিছে যে তলৰ কোনটো ৰিজন মানে মেনগ্ৰোভ ফৰেষ্টটো আছে, এভাৰগ্ৰীণ ফৰেষ্টটো হয় আৰু লগতে ডিচিডুৱাছ ফৰেষ্টটো হয়। এইটো অপশ্যন কাৰেক্ট অপশ্যন হ'ল আন্দামান এণ্ড নিকোবৰ আইলেণ্ড। মানে এইবিলাক হ'ল মেনগ্ৰোভছ হা। মেনগ্ৰোভত কি হয়, মেনগ্ৰোভ ট্ৰিজবিলাক এনেকুৱা হয়, ইহঁতৰ কিছুমান স্পেচিয়েল ৰুটছ থাকে that grow above mud so they can breathe। এইবিলাক মানে যোনবিলাক আমি ৰুটছবিলাক আমি এনেকৈ ওপৰত দেখা পাই থাকিম, মানে এইবিলাক মেনগ্ৰোভ ফৰেষ্টত থকা প্লেণ্টছবিলাকৰ এইবিলাক স্পেচিয়েল কেৰেক্টাৰিষ্টিক্স হয়। এভাৰগ্ৰীণ ফৰেষ্ট বুলি ক'লেতো আমি গম পাওঁৱেই নৰ্থ ইষ্টতো কিমান এভাৰগ্ৰীণ ফৰেষ্টেই হয়। তাৰপিছত ইয়াত কৈছে দিছ আইলেণ্ডছ হেভ চাল্টি বিচেছ পাৰফেক্ট ফৰ মেনগ্ৰোভছ, ৰেইনি এৰিয়াছ ফৰ এভাৰগ্ৰীণ ট্ৰিজ এণ্ড ড্ৰায়াৰ পাৰ্টছ ৱেৰ ট্ৰিজ ছেড দেয়াৰ লিভছ ইন অটাম। সেইটোকে ডেচিডিয়াছ বুলি কয়, য'ত মানে পাতখিনি এটা ছিজনত সৰি যায়। এই গোটেই কেৰেক্টাৰিষ্টিক্সখিনি একেলগে মানে আন্দামান আৰু নিকোবৰ আইলেণ্ডত পোৱা যায়, য'ত মানে মেনগ্ৰোভ ফৰেষ্ট হওক, এভাৰগ্ৰীণ ফৰেষ্ট বা ডেচিডুৱাছ ফৰেষ্ট তিনিওটা একেলগে পোৱা যায়। তাৰপিছত আমি চাম নেক্সট কুৱেশ্যন নম্বৰ 9. হুইচ অফ দ্য ফলোয়িং হেভ কৰেল লিভ। ইয়াত সুধিছে যে তলত থকা কোনটোত মানে কৰেল ৰিফ আছে। এটাটো দিছে অপশ্যন আন্দামান এণ্ড নিকোবৰ আইলেণ্ড, তাৰপিছত দিছে গাল্ফ অফ কাটছ, তাৰপিছত নেক্সট আছে গাল্ফ অফ মান্নাৰ, তাৰপিছত আছে সুন্দৰবন। চিলেক্ট দ্য কাৰেক্ট আনচাৰ ইউজিং
দ্য কোড গিভেন বিল'। আৰু কৰেল ৰিফ কি হয়? কৰেল ৰিফ হ'ল কিছুমান কৰেল যোনবিলাক এইবিলাক হ'ল টাইনি এনিমেলছ হয়, টাইনি এনিমেলছত পৰে হা। কি হয় কৰেল পলিপৰ পৰা বনে, মানে কৰেল সাগৰত যোনবিলাক এটা পলিপ বুলি এটা আছে হা, সেই কৰেল পলিপৰ পৰা গৈ কৰেল ৰিফটো বনে। যেতিয়া মানে কি হয় এই কৰেল পলিপবিলাক যেতিয়া থাকে লাৰ্জ গ্ৰুপত থাকে, কলনি ফৰ্ম কৰে আৰু কি কৰে সেই পলিপবিলাক লাৰ্জ গ্ৰুপত থাকি কলনি হিচাপে থাকে এনেকে। আৰু সিহঁতি কি কৰে হাৰ্ড আউটাৰ চেলত কি থাকে লাইমষ্টন থাকে সেই পলিপৰ, মানে কেলছিয়াম কাৰ্বনেট প্ৰটেকশ্যনৰ কাৰণে। আৰু এইবিলাকেই গৈ গৈ মানে অভাৰ টাইম কি হয় কৰেল ৰিফ ফৰ্মেশ্যন কৰে। এতিয়া সুধিছে যে তলৰ ক'ত ক'ত কৰেল ৰিফ প্ৰেজেণ্ট হয়। ইয়াত আন্দামান নিকোবৰত কৰেল ৰিফ আছে আমি গম পাওঁ। তাৰপিছত নেক্সট গাল্ফ অফ কাচ্ছ আৰু গাল্ফ অফ মান্নাৰ। আৰু সুন্দৰবনত নাই হা, সুন্দৰবনততো আমি অলপ আগতে চাই আহিছোঁ, সুন্দৰবনৰ স্পেচিয়েলিটি হ'ল মেনগ্ৰোভ ফৰেষ্ট, আমি মনত ৰাখিম। এতিয়া কাৰেক্ট আনচাৰ হ'ব অপশ্যন 1, 2, 3 অনলি। এইটো ইয়াত দিছে এইবিলাক কৰেল ৰিফছ কিমান ধুনীয়া হয় দেখিবলৈ, এইবিলাক মানে একদম কালাৰফুল ফৰ্মেশ্যন কৰে মানে। কৰেল ৰিফছ নিডছ ভেৰি ক্লিয়াৰ চল্টি অ'শ্যান ৱাটাৰ টু ছাৰ্ভাইভ। এই কৰেল ৰিফ থাকিবৰ কাৰণে আমাক সদায় অ'শ্যান ৱাটাৰে লাগিব, চল্টি হ'বই লাগিব, এনভাইৰনমেণ্টটো এনেকুৱাই হ'ব লাগিব। আৰু সুন্দৰবন মানে নহয়, কাৰণ এইটোতো মাডি ৱাটাৰ হয় ন, ৰিভাৰ ৱাটাৰ হয়, আমি জানো যে অ'শ্যান ৱাটাৰতে কৰেল ৰিফ পোৱা যায়। আৰু মানে কালাৰফুল হয়, এইটো আমি ইয়াত ছবিখনত দেখা পাইছোৱেই। আণ্ডাৰ ৱাটাৰ ৰক হয়, বাট দে আৰ একচুৱেলি মেড বাই থাউজেণ্ড অফ টাইনি লিভিং এনিমেলছ। সেইটোৱে ক'লোঁ, যোনবিলাক কৰেল ৰিফ এইবিলাক আমি দেখা পাইছোঁ, এইবিলাক কিছুমান পলিপ নামৰ সেই টাইনি এনিমেলছে ফৰ্ম কৰে মানে। আৰু এতিয়া আমাক কেতিয়াবা সুধিব পাৰে কৰেল ৰিফত প্ৰেজেণ্ট কি আছে, মানে তেতিয়া আমি মনত ৰাখিম যে লাইমষ্টন বা কেলছিয়াম কাৰ্বনেট কৰেল ৰিফত প্ৰেজেণ্ট আছে। ইট ইজ ভেৰি ইম্পৰ্টেণ্ট টু ৰিমেম্বাৰ ডেট কেলছিয়াম কাৰ্বনেট present in coral reef. Next question হ'ল question number 10. A species is considered to be extinct if it has not been seen in the wild for. সুধিছে যে মানে ৱাইল্ডত এটা এনিমেল আমি কেতিয়ালৈকে যদি দেখা নাপাওঁ আমি এক্সটিং বুলি ধৰি ল'ব পাৰোঁ। এইটো হ'ল 50 years। এইটো 50 yearsলৈকে যদি আমি দেখা নাপাওঁ দে অফিচিয়েলি ডিক্লেয়াৰ ইট এক্সটিংক্ট, মিনিং ইট ইজ গন ফৰ এভাৰ। এইটো আৰু আমি গম পাওঁ ফেমাছ ড'ডো বাৰ্ড আৰু ডাইনোচৰ এইবিলাকতো এতিয়া এক্সটিংক্ট স্পেচিছ হয়, আমি গম পাওঁ সিহঁতক অনলি আমি ক'ত দেখা পাওঁ বুকছ বা মিউজিয়ামছত দেখা পোৱা যায়। নেক্সট হ'ল কুৱেশ্যন নাম্বাৰ 11. হুইচ ওৱান অফ দ্য ফলোয়িং ইজ নট এন এক্সাম্পল অফ ইন-সিটু কনজাৰ্ভেশ্যন। ইয়াত সুধিছে যে কোনটো ইন-সিটু কনজাৰ্ভেশ্যন নহয়। ইন-সিটু কনজাৰ্ভেশ্যন মানে হ'ল য'ত মানে প্লেণ্টছ হওক বা এনিমেলছবিলাক কনজাৰ্ভ কৰা হয়, মানে নিজৰ হেবিটেটতে ৰখা হয়, মানে তাৰ পৰা উঠাই আনি বেলেগলৈ নিয়া নহয়, মানে জেগাতে য'ত যেতিয়া কনজাৰ্ভ কৰি দিয়া হয় সেইটো হ'ল ইন-সিটু কনজাৰ্ভেশ্যন। এতিয়া বায়'স্ফিয়াৰ ৰিজাৰ্ভটো নট সুধিছে হা, কোনটো নহয় সুধিছে। বায়'স্ফিয়াৰ ৰিজাৰ্ভটোতো এটা ইন-সিটু কনজাৰ্ভেশ্যন হয়, মানে কি হয় জেগাতে যোনবিলাক এনিমেল নিজৰ হেবিটেটত আছে তাতেতো আমি কনজাৰ্ভ কৰি ৰাখিছোঁ ন, আমিতো বেলেগকৈ মানে জুত যেনেকৈ ৰাখোঁ তেনেকৈতো লৈ অহা নাই। সেইটো হিচাপত নেশ্যনেল পাৰ্কো এক্সাম্পল হয় ইন-সিটু কনজাৰ্ভেশ্যনৰ। তাৰপিছত ছেক্ৰেড গ্ৰোভো হয়। এই বটানিকেল গাৰ্ডেনটো ইন-সিটু কনজাৰ্ভেশ্যন নহয়। অপশ্যন বি ইজ কাৰেক্ট এনচাৰ, মানে এইটোক কি বুলি কোৱা হয় এক্স-সিটু। মানে কি এক্স-সিটু মানে হ'ল বাহিৰত লৈ গৈ যেতিয়া আমি কনজাৰ্ভ কৰোঁ। বটানিকেল গাৰ্ডেনত যোনবিলাক থাকে প্লেণ্টছ এনিমেল এইবিলাক সিহঁতৰ নেচাৰেল হেবিটেট নহয়, আমি মানে নেচাৰেল হেবিটেটৰ পৰা তাক আনি কনজাৰ্ভ কৰোঁ। এইবিলাক আমি চাব পাৰোঁ। এইটো ইন-সিটু মিনছ প্ৰটেক্টিং প্লেণ্টছ এণ্ড এনিমেলছ ইনচাইড দেয়াৰ নেচাৰেল ৱাইল্ড হোম। এইবিলাক এতিয়া আমি যেতিয়া বাঘ বা সিংহ এটাক যেতিয়া আমি প্ৰটেক্ট কৰিছোঁ ৱাইল্ড লাইফ মানে চেঞ্চুৰী হওক বা নেশ্যনেল পাৰ্ক, আমি তাতে নিজৰ হেবিটেটতে সিহঁত আছে, আমি জাষ্ট সেই জেগাটো আমি কনজাৰ্ভ কৰিছোঁ বা প্ৰটেক্টেড ছাইট হিচাপে বনাই দিছোঁ, সেইটো কাৰণে হ'ল সেইটো ইন-সিটু। আৰু এই বটানিকেল গাৰ্ডেনটোতো মেইনলি হিউমেন মেড হয় ন, সিহঁতক নিজৰ অৰিজিনেল হোমততো নাই। এইবিলাক বটানিকেল গাৰ্ডেন এই প্লেণ্টছবিলাক যোনবিলাক আছে অৰিজিনেল হেবিটেটত নাই ন, সিহঁতক আমি উঠাই আনি বেলেগকৈ ৰাখিছোঁ। এই কুৱেশ্যনটো যে বহুত ৰিপিটেড কুৱেশ্যন হয়, মানে
সুধি দিয়ে এক্সামত তোমাৰ বেলেগ বেলেগ দি দিব, তোমাৰ জু দি দিব, নেশ্যনেল পাৰ্ক, ৱাইল্ড লাইফ চেংচুৰী, বটানিকেল গাৰ্ডেন বা মানে একুৰিয়াম, সেইটো এটা এক্সিটু কনজাৰ্ভেশ্যনৰে এক্সাম্পল হয় একুৰিয়ামটো। কাৰণ আমি মাছ যেতিয়া আমি আনি একুৰিয়ামত ৰাখোঁ, সেইটোতো আমি বেলেগকে লৈ আহি আনো ন, সিহঁতৰ নিজৰ হেৰিয়াত নাথাকে নহয়, নেচাৰেল হেবিটেটত নাথাকে। তো এইকেইটা আমি মনত ৰাখিম, এক্সিটু আৰু ইনচিটু কনজাৰ্ভেশ্যনৰ এক্সাম্পলছখিনি আমি মনত ৰাখিম। নেক্সট কুৱেশ্যন হ'ল কুৱেশ্যন নম্বৰ 12, which of the following gases is commonly used for cryobank for ex-situ conservation? ক্ৰায়'বেংক প্ৰিজাৰ্ভেশ্যন বুলি এটা আছে, মই নেক্সট শ্লাইডত বুজাই আছোঁ। এতিয়া সুধিছে এক্স-সিটু মানে যেতিয়া আমি কিবা এটা বস্তু বেলেগকৈ আনি মানে কনজাৰ্ভ কৰোঁ, তেতিয়াহ'লে এটা গেছ ইউজ কৰা হয়, ক্ৰায়'বেংক বুলি কয়। সেই ক্ৰায়'বেংকৰ কাৰণে সেই গেছটো হ'ল মানে মেইনলি লিকুইড নাইট্ৰজেন ইউজ কৰা হয়, লিকুইড নাইট্ৰজেন। আৰু লিকুইড নাইট্ৰজেন ইমান ক'ল্ড, মানে ই কি হয় -196 ডিগ্ৰী চেণ্টিগ্ৰেডত। ইট কেন ফ্ৰিজ এ ছফ্ট ফ্লাৱাৰ পেটেল ছলিড ইন জাষ্ট 1 ছিংগল ছেকেণ্ড। সেইটো কাৰণেই ক্ৰায়'বেংকত সদায় লিকুইড নাইট্ৰজেন ইউজ কৰা হয়। ক্ৰায়'বেংক ইজ লাইক ছুপাৰ ক'ল্ড ফ্ৰিজাৰ ইউজ টু ছেফটি ষ্ট'ৰ প্লেন চিড ফৰ দ্য ফিউচাৰ চাইণ্টিষ্ট ইউজ লিকুইড নাইট্ৰজেন বিকজ ইট ইজ মাছ ক'ল্ডাৰ দেন নৰ্মেল আইচ। মানে যোনটো লিকুইড নাইট্ৰজেন হয় সেইটো নৰ্মেল আইচৰ নিচিনা নহয়, মানে যিহেতু এইটো -196 ডিগ্ৰী চেণ্টিগ্ৰেডলৈকে মানে একদম ঠাণ্ডা হয়। আৰু ই কি কৰে, যেতিয়া আমি মানে প্লেন চিড বা কিবা ফিউচাৰ কাৰণে ৰিজাৰ্ভ কৰিব বিচাৰোঁ, তেতিয়াহ'লে কি কৰে, জাষ্ট ছিংগল ছেকেণ্ডতে ই ভালকৈ প্ৰিজাৰ্ভ কৰি ৰাখিব পাৰে। নেক্সট কুৱেশ্যন, দ্য কনভেনশ্যন এছ'চিয়েটেড উইথ দ্য কনজাৰ্ভেশ্যন অফ অপশ্যন এ আছে বায়'ডাইভাৰ্চিটি, ফৰেষ্ট, ৱেটলেণ্ড, ড্ৰাইলেণ্ড। এইটো হ'ব ৱেটলেণ্ড। Countries around the world made a special promise called the convention to protect our wetlands. Wetland বিলাকৰ protect কৰিবৰ কাৰণে। Wetlands are areas where the land is covered by shallow water like swamps and marshes. এইবিলাক ৱেটলেণ্ড হয়। ৱেটলেণ্ডৰ এক্সাম্পল চাবলৈ গ'লে দীপৰ বিলখনো এখন আছামৰ ৱেটলেণ্ড হয়। অলছ' ইট ইজ এ ৰামছাৰ ছাইট। দীপৰ বিলখনকতো ৰামছাৰ ছাইট হিচাপেও ইনক্লুড কৰা হৈছে, আমি মনত ৰাখিম। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 14, হুইচ অফ দ্য ফলোয়িং পেয়াৰ্ছ ইজ ইনকাৰেক্টলি মেটছ? ইয়াত হৈছে ইনকাৰেক্টলি মেটছ। ইয়াত আছে মন্ট্ৰিয়েল প্ৰট'কল, ছাবষ্টেন্স ডেট ডিপ্লেট অ'জন লেয়াৰ। নেক্সট আছে কাৰ্টিজেনা প্ৰট'কল, ছেফ ট্ৰেন্সফাৰ হেণ্ডলিং এণ্ড ইউজ অফ লিভিং মডিফাইড অৰ্গেনিজমছ। নাগোয়া প্ৰট'কল, এক্সেছ এণ্ড বেনিফিট শ্বেয়াৰিং অফ জেনেটিক ৰিচোৰ্চেছ। এণ্ড নেক্সট হ'ল বন কনভেনশ্যন, ৰিডাকশ্যন অফ গ্ৰীণ হাউচ গেছেছ ইন টাইম বাউণ্ড মেনাৰ। এতিয়া আমি আগৰ যেতিয়া আমি MCQ ডিছকাছ কৰিছিলোঁ, তাত আমি এইকেইটাৰ বিষয়ে বিশেষভাৱে পঢ়ি আহিছোঁ। মন্ট্ৰিয়েল প্ৰট'কল হওক, কাৰ্টিজেনা হওক, নাগোয়া হওক, আৰু এইকেইটা আমি বহুত মনত ৰাখিব লাগিব হা। মন্ট্ৰিয়েলটোতো হয় অ'জন ডিপ্লেটিং ছাবষ্টেন্স, দিছ ইজ কাৰেক্ট। নেক্সট কাৰ্টিজেনাটো হ'ল যে লিভিং মডিফাইড অৰ্গেনিজিমৰ ছেফ ট্ৰেন্সফাৰ হেণ্ডলিঙৰ কাৰণে, অলছ' দিছ ইজ অলছ' কাৰেক্ট। দেন নাগোয়া প্ৰট'কল, এক্সেছ এণ্ড বেনিফিট শ্বেয়াৰিং অফ জেনেটিক ৰিচোৰ্চেছ, আৰু এইটো কাৰেক্ট হয়। নেক্সট বন কনভেনশ্যন, ইয়াত কি কৈছে, ৰিডাকশ্যন অফ গ্ৰীণ হাউচ গেছ। বন কনভেনশ্যন ইজ নট ৰিলেটেড টু গ্ৰীণ হাউচ গেছ, ইট ইজ ৰিলেটেড টু বন কনভেনশ্যন, মানে বন কনভেনশ্যন ইজ নট ৰিলেটেড টু ৰিডাকশ্যন অফ গ্ৰীণ হাউচ গেছ, হুইচ ইজ নট কাৰেক্ট দিছে এইটো বন কনভেনশ্যন। নেক্সট বন কনভেনশ্যন, ৰিডাকশ্যন অফ গ্ৰীণ হাউচ গেছেছ ইন টাইম বাউণ্ড মেনাৰ, এইটো ভুল। Because the Bonn Convention has nothing to do with gases, it is actually protect global promise to protect animals and birds. মানে এইটোৱে, মানে মেইনলি বন কনভেনশ্যন ইজ ৰিলেটেড টু মাইগ্ৰেটৰী স্পেচিছৰ কাৰণে হয়, ইয়াত গ্ৰীণ হাউচ গেছৰ লগত নহয়। নেক্সট আমি মনত ৰাখিম, ৱৰ্ল্ড ৱেটলেণ্ড ডে ইজ অবজাৰ্ভ ইন অপশ্যন এ 2 ফেব্ৰুৱাৰী, বি 2 এপ্ৰিল, চি 2 মে, অপশ্যন ডি 2 মাৰ্চ। ইয়াৰ কাৰেক্ট এনচাৰটো হ'ল 2 ফেব্ৰুৱাৰী। এইটো বহুত মনত ইম্পৰ্টেণ্ট হয় হা, আগৰ কোনোবা এটা এক্সামত মানে ৱৰ্ল্ড ৱেটলেণ্ড ডেৰ ডেটো আহিছে, আমি মনত ৰাখিম ৱৰ্ল্ড ৱেটলেণ্ড ডে এতিয়া অবজাৰ্ভ কৰা হয় ফেব্ৰুৱাৰী 2। তাৰপিছত ৱৰ্ল্ড ৱেটলেণ্ড ডেৰ থিমটো হ'ল 2026-ৰ ৱেটলেণ্ডছ এণ্ড ট্ৰেডিশ্যনেল wetlands and traditional knowledge, celebrating cultural heritage,
কালচাৰেল হেৰিটেজ আমি মনত ৰাখিম ৱেটলেণ্ডছ এণ্ড ট্ৰেডিশ্যনেল নলেজ চেলিব্ৰেটিং কালচাৰেল হেৰিটেজ দিছ ইজ দ্য 2026 আজিৰ কাৰণে ইমানেই আছিল আৰু নেক্সট MCQ ছিৰিজত আৰু মই কিছুমান ইম্পৰ্টেণ্ট ফৰেষ্ট ৰেঞ্জাৰ বা আদাৰ এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট হোৱাকৈ MCQ লৈ আহিম ধন্যবাদ আজিৰ কাৰণে এই 15টা MCQ আমি ডিছকাছ কৰিলোঁ নেক্সট ভিডিঅ'ত মই আপোনালোকৰ মাজত পুনৰ লৈ আহিম কিছুমান ইম্পৰ্টেণ্ট MCQ ফৰ ফৰেষ্ট ৰেঞ্জাৰ এক্সামিনেশ্যন এণ্ড আদাৰ এক্সামিনেশ্যন আৰু ভিডিঅ'বিলাক কণ্টিনিউ কৰিবৰ কাৰণে আপোনালোকে অংকুৰণ ACS একাডেমিক ছাবস্ক্ৰাইব কৰিব ধন্যবাদ